guys, কি খবৰ আপোনালোকৰ? ভালে আছে নে? ময়ো ভালে আছো। আজি আমি এঠাইত গৈ আছো। আপোনালোকে থাম্বনেল চাই গমে পাইছে আমি ক'ত যাই আছো। আপোনালোকে চাই থাকক আমি তাত গৈ কি কৰিম। গাইস, এতিয়া আমি জালুকবাৰী পাই গলো। গাইস, আজি মই বহুত এক্সাইটেড হৈ আছো। madhusmita বা আৰু দাদাহঁতক লগ পাম। তাত কি কৰিম আপোনালোকে চাই থাকিব দেই। এয়া আমি ভৰলো পাই গলো গাইস। এয়া গুৱাহাটীৰ হাইকোৰ্টৰ ওচৰেৰে আমি চানমাৰি যাম। গাইস, চানমাৰি অভাৰব্ৰিজৰ তলত দাদা আৰু বাহঁতে এটা বহুত ভাল কাম কৰি আছে। মোকো মাতিছে। গাইস, আমি আহি পাই গলো। গাইস, ইয়াতে দাদা আৰু বাহঁতে মিলি বানপীড়িত সকলো কাৰণে ডনেশ্যন উঠাই আছে। ইমান ভাল কাম কৰিছে, সেইকাৰণে ময়ো গৈ অলপ হেল্প কৰি দিলো। মোৰ বহুত ভাল লাগিছে দাদা আৰু বাহঁতৰ লগত এইখিনি কাম কৰি। এয়া চাওকচোন গাইস, কিমান কষ্ট কৰিছে সকলোৱে মিলি। আপোনালোকে আশীৰ্বাদ কৰি থাকিব সকলোৱে যাতে এনেকুৱা ভাল কাম কৰিব পাৰে। মোৰো যে বহুত ভাল লাগিছে এনেকুৱা কাম এটা বাৰু দাদাহঁতক হেল্প কৰিব পায়। গাইস, আমি এতিয়া অলপ বেলেগ ঠাইত আহিছো। গাইস, মানুহবোৰে বহুত হেল্প কৰিছে দেই। মই এতিয়া চবকে খোৱা বস্তু দি আছো। মই ইয়ালৈ আহিছো যদিও বানপীড়িতক সাহায্য দিবলৈ যাব নোৱাৰিম, কাৰণ মই বহুত সৰু আছো নহয়। এইখন দোকানত যাব পাৰিব। তুমি খাইছা? গাইস, আমি ইয়াতে যিখিনি ডনেশ্যন পালো, এই ডনেশ্যনেৰে প্ৰয়োজনীয় বস্তু কিনি বানপীড়িতৰ মাজলৈ যাব অকণমান সকাহ দিবলৈ। গাইস, মোৰো বাহঁতৰ লগত যাবলৈ মন আছিল, কিন্তু মই যাবলৈ নোৱাৰিলো। फ्रेंड्स, तो मैं आज एक होटल में और गाइस
ডাইৰেক্ট ক'ব লাগে ন লিপষ্টিক লগাইছে মোৰ ওলাইছে মোক ফিয়াঞ্চি লিপষ্টিক দিছে আমাক খোৱা আমিও উঠিলো মৰবালা গবে যাবচোন বল এইখিনিতে ভাল ৰে আৰু গৰমৰ দিনৰ পৰা আহিলে ন madhusmita ba আহিছে আৰু এতিয়া আমি ফিল্ম চাব আইসক্রিম খাইতে যাও যাম সঁচাকে সঁচাকে যাম চিনেমা হলত গাইজ এতিয়া দেউতাই টিকেট লৈ আছে ময়ে এনে কিবা কিবি চাই আছো মই আজি ফাৰ্ষ্ট আহিছো চিনেমা হলত চিনেমা চাব গাইজ আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া নাই ছাবস্ক্ৰাইব কৰি দিব Guys, the film start হৈ গ'ল अरे तुम निश्चिंत होके आसाम आ जाओ ओके की सेटिंग मैं कर दूंगा टेंशन मत लो চাকৰি ডালাটো এইটোৱে নহয় জানো একদম বহুত মজা লাগিছে হাঁহি হাঁহি পেট বিষাই গৈছে Guys,